হেলমেট তো ধোন 300 এরো বনাবি নে তো হ্যাঁ খয় নামি গল হে হয় ট্যাঙ্কি তো ভিতরে এটা মাছ ধই বলে পায় নে নয় বা বিকিম বলে কইছে হয় মাছ ধইবো পাব লাগিব ন হয় শুনিছা না তা এটা খাবা না বিকিবা খাবি না বিকিম এ বেটি উঠা বাইকখনো বিকিবলগীয়া আছিল আৰু বাইকখন বিকিবলগীয়া আছিল মানে পখিলা বেটিৰ অপাৰেশ্যনৰ কাৰণে আৰু এইখন বাইককে বিক্ৰী কৰিব লাগিব আৰু এতিয়া তাই বেমাৰটোৰ কাৰণে বিকিবলগীয়া হৈছে যাতে সোনকালে সুস্থ হৈ উঠে আৰু এখন কিনিবলৈ চেষ্টা কৰিম চেষ্টা কৰিলে কিয় নোৱাৰিম হাই হেল্ল' নমস্কাৰ গাইজ মানে মোৰ অসমবাসী ৰাইজ মই দুলৰাজ অসম চাই আছে আপোনালোকে দা AS22 ব্লগ আৰু এতিয়া গৈ আছোঁ বজাৰলৈ কিবা এটা আনিবলৈ কি আনিবলৈ ছাগলী মাথা ছাগলী মাথা আৰু আজি খাব লাগিব ছাগলী মাথা আৰু এইফালে দেখিবলৈ পাইছে আমাৰ ইয়াত মাগুৰ মাছ মেলা হৈছিলে ন আজি ধৰিব লাগিব একেবাৰে গোটেইখিনি ধৰি কিনি বজাৰত গৈ কিনি চেল কৰিব লাগিব প্ৰায় 2 কেজি 2.5 কেজি ওজনৰ একদম মাগুৰ মাছকেইটা হৈ গৈছে ৰাতি চটফটাই খলবলাই থাকে ঐ দেহা কি কৰিছা খেলি আছা নেকি কলকাতাৰ লগত খেলে নেকি আৰু এতিয়া গৈ আছোঁ ভাইটি আৰু মই বজাৰলৈ আৰু বজাৰত যাওঁ বজাৰত গৈ কিনে ছাগলী মাথা এটা লৈ আনো আৰু ধুনীয়া কেনে বনাব লাগিব কিহৰ লগত বনাব লাগিব ধুনুকলি যায় জানিব সকলোবোৰ বস্তু যোগাৰ কৰি থৈ দিছে আৰু এইফালে ধুনীয়া কেনে কি কৰি আছা বাচনখিনি ধুই লওক তাইও কি হ'ল ঝাৰু মাৰিবি নেকি তই হা মই পটাপট যাব লাগে এইফালে লৈ লওঁ মই বাইকৰ চাবি তাৰপিছত লৈ লওঁ হেলমেট তাৰপিছত এইফালে আছে আমলা আমলা এডোখৰ খাই লওঁ তাৰ পৰা ওলাই থাকোঁ তই বেটি খাবা নেকি লোৱা আমলা হয় হা নোখোৱা দিয়া মই খাই দিওঁ আজি কি হ'ল পখিলা বেটি শুই আছিলে আৰু শুই থাকোঁতে ৰাতিপুৱা এনেবাৰ কি বুলি কৈছে বেটি কি আহিছে কৈ দিওঁ এবাৰ ইয়াত ভৰাই দিলা নেকি কি আহিছে ডাঙৰীয়া আহিছে বোলে ঐ যাব লাগে একদম চশমা পিন্ধি বা বা বহুতে একেই বুলি কয় ই দেখিবলৈ অকণমান বেয়া হয় নাই নিজকে নিজে মোক আহি কিনি কৈ থাকিব কি বুলি কয় মই বোলে তোতকৈ ধুনীয়াহে হা গোটেইটো বান্দৰে আৰু চাওঁ আদিম যুগৰ মানুহ ঐ যাব লাগে পটাপট ওলাওঁ এতিয়াও ৰৈ নাথাকোঁ চিধা গৈ থাকোঁ আৰু এইফালে কি কিবা আনিব লাগিব নি দেহা কি আনিম কোৱা চিপ চিপ খাবা বেটি বাই বাই চিপ্ছ লৈ আনিম দিয়া ঐ বহি লওঁ পটাপট আজি যিহেতু ভাইটিয়ে দৰমহা পাইছে ইয়াৰ কথাটো ক'বই নালাগে একেবাৰে বোলে ছাগলী মাথাহে খুৱায় আৰু বনোৱা দায়িত্বটো মোৰ আৰু বনাব লাগিব ঘৰলৈ আহি বনাব লাগিব মানে সহযোগ কৰিব আমাৰ ধুনুকলি যায় মানে মছলাবোৰ যোগাৰ কৰি দিব আৰু লগতে আলু পিঁয়াজ কাটি দিব আৰু যিহে ৰ'দটো দিছে আৰু এই ৰ'দত গৈ আছোঁ বজাৰলৈ আৰু বজাৰৰ পৰা আনিবগৈ লাগিব ছাগলী মাথা পাওঁ নে নাপাওঁ সেইটো নাজানো বাৰু প্ৰথম বিচাৰিব লাগিব বিচাৰিলেতো পোৱা যাবই হেলমেটটো ধৰ ধৰ আকৌ একদম হিৰো হৈ আহিছোঁ যে এই মাংস ভালে আছে মাছ ল'ম বুলি ভাবিছনে ছাগলী মাথাকে ল'বি সেইফালে আছে পটাপট লৈ লওঁ আছে সেয়া মাথাকে ৰ 300 বনাবি নে তই হা আমাৰ শিঙি মাছ আৰু মাগুৰ মাছ মেলি থোৱা আছে বিকিলে ল'ব নহয় ন বিকিলে ল'ব নাই কিনিব মই দি আছোঁ হা আহি এইকেইডাল দাড়ি তোৰ দাড়িকেইডাল মিলিছে পইচা দিলে আহি থাকিবি দেই মাংস লৈ ল'লোঁ ৰচুন ৰচুন লৈ লওঁ ৰচুন দিবচোন 20 টকা এইকেইটা হৈ গ'ল এইটো ধৰ কেইটকা ঘূৰ জলকীয়া 20 টকা দি দে 20 টকা এটা মই দি দিম তই ভাবিছ চাগে চুনা লগাই দিলে বুলি হা আহ আহ মই পিছত খুৱাম অ' এয়া মাংস নিব আহিছিলে ভাল এয়া অ ভাল ছাগলী মাথা খাবি আৰু যিহে ৰ'দ দিছে হা খাবি গৰম কিন্তু পৰিছে আচৰিত গৰম বহিলে অকণ পটাপট ৰাম আৰু লক্ষ্মণ যদিও একেজনী মাকৰ পুতেক নহয় তেওঁলোকৰ পৰা এটাই বস্তু শিকিব পাৰিলোঁ পৃথিৱীত জীয়াই থকালৈকে ভাতৃত্ব জীয়াই ৰাখিব লাগে মানে তেতিয়াহে ছাগলী মাংস এনেকৈ খাবলৈ পায় যি কি নহওক ঘৰ আহি পালোৱে যিহেতু ইয়াতে ৰুটি খাই লওঁ প্ৰথম ঐ ৰুটি দিয়া শুন পটাপট ভাই ৰুটি আছে নে কি আছে পুৰি পুৰিকে দিব কি পুৰি ঠাণ্ডা হৈ আছে নি কি পিঁয়াজ খাওঁ ইমান গৰমখনত অ ভাই আৰু এক জেগা পেকিং কৰি দিবি হা ঘৰলৈ ৰুটি খোৱাতকৈ পানী অলপ বেছি খাই দে তেতিয়া ৰুটি খাব নোৱাৰিবি খাই বৈ হৈ গ'ল এইফালে ঘৰলৈ লৈ লৈছোঁ পাৰ্চেল আৰু এতিয়া ওলাই থাকোঁ একেবাৰে ঘৰ পাওঁগৈ ঘৰ পাওঁগৈ মানে আমাৰ ঘৰ এইফালে যাব লাগিব আৰু এইখন যিখন মাংস দোকান আছিল ন আৰু এই আগত আছিল আৰু এইখন মাংস দোকান ময়ে চলাইছিলোঁ এটা সময়ত মাংস কাটি কাটি এই ভাইটিক পঢ়াইছিলোঁ আগতে মাংস কটা মনত আছে নাই বেয়া লাজ কৰি দেখিছে নাই মাংস কটা কথা হ'লে এটা সময় আছিল আৰু সেইটো সময়ত মা দেউতা ঢুকোৱাৰ পিছত ট্ৰাকত হেণ্ডিমেন আছিলোঁ মাংস কাটিছিলোঁ হাজিৰা কৰিছিলোঁ বিভিন্ন ধৰণৰ কাম কৰিছিলোঁ কৰিছিলোঁ মাথো ঘৰখনত দুটাই ল'ৰা যাতে ভাইটি ভালে কুশলে থাকে সি সদায় আগবাঢ়ি যাব পাৰে এতিয়া ক'বলৈ গ'লে বিধিয়েনো কি দিলে বিধাতাই যে একোৱেই নিলিখিলে যি কি নহওক ঘৰলৈ আহি পাই গ'লোঁ মানে এইখিনি দিব লাগিব পখিলা বেটিক বেটি এইটো কি আনিলোঁ ল ঐ ৰেডি কৰিছা পটাপট কোৱা একদম এইফালে আলু কাটি আছে আৰু বিলাহী লগত কি দিবা আৰু আলু বিলাহী তাৰপিছত মাংস তাৰপৰা নহৰু পিঁয়াজ
কি আহিছে? ডাঙৰি আহিছে এইফালে ক'ত শিকিলে তাই? মোবাইলত ওলাই থাকে নাই, তাই মোক ৰাতিপুৱা কৈছে অ মা অ মা ডাঙৰীয়া আহিছে, মোৰ ইমান হাঁহি উঠিছে টোপনিতে। অ বেটি উলিয়াই দিছে, তুমি খাবা দেই, চিপছ খাব নালাগে, এইবোৰ খাবা দেই, এইবোৰ ভাল হয়। কি হয়? ভাল হয়। ৰুটি খাবানে? খাবা, এইফালে চব্জি পাকি দিছোঁ দেই, খোৱা। কেনেকুৱা? টেষ্টি। এইফালে যা যোগাৰ চলাই আছে, কি পুইছে? পানী দি আছোঁ। এইফালে যা যোগাৰ চলাই আছে, চলাই থাকোঁতে ময়ো পখিলা বেটিক পানী দি লওঁ। পানী দিয়াৰ পিছত ধুনীয়াকৈ আজি বনাব লাগিব ছাগলী মাথাৰ ৰেচিপি। ৰেচিপিখন বনাব ধুনু কলি যায়। এইফালে পানী খোৱা দেই, আৰু মালেও থবা, তুমিও খাই লোৱা। চাই ল'ম। ৰ'দটো আজি নকমিবই চাগে। আৰু এইফালে মাংস যিখিনি অনা হৈছিলে ধুনীয়াকৈ কাটি দিছে, এইখিনি প্ৰথমতে ধুই আনোগৈ। বাহিৰত পানী আছে বাৰু, ইয়াতে উলিয়াই থোৱা হৈছে, ধুই লওঁ ধুনীয়াকৈ প্ৰথমত। ইয়াত দিব লাগিব পদুনা, নহ'লে ছাগলী ছাগলী গোন্ধাব যে। আৰু এইফালে দেখিবলৈ পাইছে ইমান ডাঙৰকৈ এডোখৰ যে দিছে, এইটো হৈছে ব্ৰেন, আৰু ইয়াৰ ভিতৰত আছে ঘিউখিনি, মই দেখুৱাই আছোঁ। এইফালে দেখিবলৈ পাইছে ছাগলী মাংসখিনিও ধুই ল'লোঁ, এতিয়া ভিতৰলৈ যাওঁ, কুকাৰত বহাই দিব লাগিব আৰু দহটামান চিটি মৰাই দিব লাগিব। ঐ মাক দিছা নাই খাবলৈ? দিছে, খাইছোঁ খাইছা। আৰু পটাপট এইখিনি বহাই দিওঁ আৰু ৰেডি কৰি লওঁ, আৰু ভাইটিও যাবলগীয়া আছে গাড়ীত। কি কৈছা? খাইছা? খোৱা পটাপট খোৱা, মই খোৱাৰ কাৰণে ৰেডি কৰোঁ। ৰেডি কৰোঁ মানে এইখিনি প্ৰথমতে কুকাৰত ঢালি লওঁ, কুকাৰত ঢালি কিনি দহটামান চিটি মৰাই লওঁ, আৰু মৰাই তাৰপিছত দিব লাগিব জালুক। অ' জালুকেৰে মাংস খাব লাগিব। ঘৰৰ খিৰিকীত গ্লাচ লগোৱা হোৱা নাই যে, আৰু সেয়েহে মানে বেড কভাৰখন ইয়াতে দি থোৱা হৈছে। এইফালে একেবাৰে হাত সুমিয়াই কিনি বস্তু নিব পাৰে। তুমি কি কৰিছা? বিলাহীকেইটা কাটি দিছোঁ। অ' বিলাহী গোটা গোটা কেনে আছিলে? পানী দি দিয়া, পানী দি দিয়া, পানী দি দিয়া মানে বেছিকৈ দিব নালাগে, একদম জোখৰ পৰিমাণে দিব লাগিব। পানী দিয়াৰ পিছতে এইফালে দেখিবলৈ পাইছে নিমখ, নিমখ ছিটিয়াই দিছোঁ, তেতিয়াহে হাৰ্ডিৰ ভিতৰে ভিতৰে সোমাই যাব। ঢাকনখন মাৰি ছিটি মাৰিবলৈ দিয়া। এইফালে যোগাৰ কৰি থোৱা হৈছে কাটি থোৱা পিঁয়াজ, তাৰপিছত এইফালে তেজপাত, এইফালে নহৰু, এইফালে জলকীয়া একেবাৰে কম পৰিমাণে দিয়া হ'ব, কিয়নো জালুক বেছিকৈ দিম যে। আৰু ঢেকীয়া আছে, এইফালে দেখিবলৈ পাইছে মৰাপাত, তাৰপিছত পালেং, তাৰপিছত ভোট জলকীয়া এতিয়া অনা হৈছিলে বাৰু, সেইখিনি নিদিওঁ, এইখিনিহে বনাব লাগিব প্ৰথমতে, এইখিনি থৈ লওঁ। এতিয়া মাথোঁ অপেক্ষা কৰি আছোঁ চিটি মৰালৈকে। আৰু এইফালে তুমি কি কৰিছা? চাউল বাচা নেকি? পটাপট বাচি লোৱা। কি বস্তু? কি বস্তু? লেতেৰা দেখোন চাউলখিনি, প্লাষ্টিকৰ চাউল আছে নেকি? অ' বেটি কি লাগে? পানী লাগে নেকি? চাউল বাচি হ'ল, কি প্লাষ্টিকৰ চাউল? চৰকাৰী চাউলতহে প্লাষ্টিক আহে বুলি গম পাইছিলোঁ, এইখিনি চৰকাৰী নেকি? ক'ৰ পৰা লৈছিলা? বিকিছিলে নেকি? অঁ আমাৰ ঘৰৰ ওচৰৰে বা এগৰাকী আছে, আৰু তেখেতে মানে নিজৰ খেতি থকাৰ বাবে চাউল বিক্ৰী কৰে, ধুনু কলি যায় কিনি আনিছিলে, তাত ওলালে প্লাষ্টিকৰ চাউল, ইমান প্লাষ্টিকৰ চাউল ওলাইছে। বিক্ৰী কৰে মানে তেখেতৰ খেতিৰ চাউল বিক্ৰী নকৰে, কণ্ট্ৰলৰ যিখিনি চাউল পায় কাৰ্টৰ চাউল, আৰু সেইখিনি মানে খাব নোৱাৰি কিনি আমাক বিক্ৰী কৰে বা বেলেগক বিক্ৰী কৰে, আমি কিনি আনি থোৱা আছিলে, আৰু সেইখিনিকে এতিয়া মানে কিনি আনি কিনি যিহেতু বনাবলৈ লৈছে, প্লাষ্টিকৰ চাউলহে ওলাইছে। কি কৰিবা, উপায় নাই, সেয়াই চৰকাৰে দিছে আমাক। আমাক দিছে নহয়, আমাৰ চৰকাৰী কাৰ্ডেই নাই। আমাক নিদিলেও বেলেগক দিছেতো, আমাৰ ৰেচন কাৰ্ডেই নাই, আমাৰ ৰেচন কাৰ্ড নাই, বেলেগক দিছেতো, খোৱাই কি কৈছে, বেমাৰী কৈছে মানুহ। যিমান পাৰোঁ নিজৰ শক্তিৰে এইফালে ঘৰটো বনালোঁ, কাৰ্ডো নালাগে, কাৰ্ডো নালাগে মানে বিচাৰিছিলোঁ এটা সময়ত ঘৰ এটা, আমাৰ যেতিয়া সিখন ঘৰ জ্বলি গৈছিল আৰু তেতিয়া বিচাৰিছিলোঁ ঘৰ এটা আৰু কাৰ্ড এখন বিচাৰিছিলোঁ, আমি ভাইটি আৰু মই মা দেউতা ঢুকাৰ পিছত অসুবিধা হয় চলিবলৈ, কাৰ্ড এখন দিয়ক বুলি বহুত ৰিকুৱেষ্ট কৰিলোঁ, নাপালোঁগৈ, আৰু সেই ফলত আৰু এতিয়া কৰিব যিহেতু পাৰিছোঁ ন, আৰু এতিয়া নিবিচাৰোঁ, নালাগে। কেইবাটাও চিটি মাৰিলে গেছটো এতিয়া অফ কৰি দিওঁ, লাহেকৈ ঠাণ্ডা হ'ব, তাৰপৰা বনাব লাগিব। কুকাৰেও চিটি মাৰিলে আৰু ময়ো নুমাই দিলোঁ গেছটো, এইফালে বনাব ধুনু কলি যায়। কি ভাবি আছা? কথা এষাৰ ভাবি আছোঁ, খাবলৈ অনা কলপুলি কলগছ বুলি নকয়, কল পচলা বুলি কয়, এতিয়া খাবলৈ অনা ছাগলী মাথাক ছাগলী মাথা বুলি নকয়, কি বুলি ক'ব? ছাগলী মাংস বুলি ক'ব আকৌ, ছাগলী মাংস বুলি ক'ব। অঁ আহা, এইফালে পূৰা ৰেডি হৈ আছে, তাইৰ ভাবনা বাপৰে, এইফালে হৈ গ'ল ৰেডি, আৰু এতিয়া বনাব লাগে ৰেডি মানে, এইফালে পিঁয়াজ হৈ গ'ল, এইফালে আনি দিলে কেৰাহী, তাৰপিছত এইফালে দেখিবলৈ পাইছে ছাগলী মাথা, এইফালে এইটো ছাইড কৰি লওঁ, তাৰপিছত গেছটো জ্বলাই লওঁ। ঐ আহ আকৌ তই বনাম বুলি কৈ কি নবনালি যে, পাতি দিয়া কেৰাহীখন পটাপট, কেৰাহীখন গৰম হৈ লওক, তেতিয়ালৈকে তুমি এটা কাম কৰা, ছাগলী মাংসখিনি ইয়াত ঢালি দিয়া, পানীখিনি চাকি কিনি মাংসখিনি দিয়া, প্ৰথম ফ্ৰাই কৰি লওঁ, তাৰপিছত ধুনীয়াকৈ ফ্ৰাই কৰাৰ পিছত এইখিনি পানীকে আকৌ ঢালি দিব লাগিব। এইফালে কেৰাহী শুকালে আৰু এইফালে দাঙি দিয়া আকৌ, বাহ খাব লাগিব গৰমত, একদম গৰমত গৰম গৰম ছাগলী মাংস। তেলখিনি গৰম হৈ লওক, তেতিয়ালৈকে তুমি নহৰুখিনি খুন্দি আনা, দিয়া
এইফালে একদম দেখিবলৈ পাইছে আলু আৰু বিলাহী সিজি গ'ল আৰু এইফালে দেখিবলৈ পাইছে লাউ খোলা লাউ খোলাটোৰ ভিতৰতে আছে ঘিউ আৰু তুমি কি কৰি আছা নহৰু খুন্দিছো পটাপট খুন্দা নহৰুখিনি খুন্দি লওক তেতিয়ালৈকে মই তেজপাত দি দিলোঁ তাৰপিছত দি আছোঁ আপোনালোকৰ পিঁয়াজ আৰু জলকীয়া আপোনালোকৰ নহয় বাৰু কাৰ হয় আমাৰ এইফালে নহৰু খুন্দা হৈ গ'ল এইফালে আপোনালোকৰ ৰঙাকৈ পিঁয়াজখিনি ভাজি লওঁ কাৰ আমাৰ অকল আপোনালোকৰ বুলিয়ে ওলাই মোৰ পটাপট কুকাৰ আমাৰ এপাই বুলি কোৱা নাছিলোঁ জানো আৰু সেয়েহে কুকাৰটো লগে লগে ধুই কিনি ভাত বহাই দিব এইফালে প্ৰথম লাউ খোলাটো দি লওঁ অকল লাউ খোলাটোৱে নহয় ধুনীয়াকৈ মাংসখিনি ৰঙাকৈ ভাজি লওঁ তাৰপিছত ঢালি দিব লাগিব এই পানীখিনি ছাগলী মাথাটো কুকাৰত বহাই কিনি যিহেতু চিটি মাৰি দিলোঁ ন আৰু সেয়েহে লাউ খোলাটো দেখিবলৈ পাইছে একেবাৰে ভাঙি গৈছে আৰু এইফালে পটাপট তুমি চাউলখিনি বহাই দিয়া ভাত ৰেডি কৰিব লাগে এইখিনি ভাজি লওঁ ইয়াত হালধি দিয়া হোৱাই নাই নহয় এইফালে দেখিবলৈ পাইছে হালধি উলিয়াই থোৱা হৈছিল অলপ ছিটিয়াই দিছোঁ আৰু ছিটিয়াই দিয়াৰ পিছতে অলপ হিলাই দিওঁ হিলাই দিয়াৰ পিছতে দিব লাগিব এইফালে ধনিয়া পাউডাৰ তাৰপিছত এইফালে জিৰা পাউডাৰ মাংসখিনি বনাই লওঁ তাৰপিছত বহাই দিব ভাত তাৰপিছত গমটো পাইছে ধৰিব লাগিব মাছ এইফালে দেখিবলৈ পাইছে জিৰা পাউডাৰ ছিটিয়াই দিলোঁ হালধি দিয়াৰ পিছতে জিৰাখিনি দি দিছোঁ জিৰা পাউডাৰ দিয়াৰ পিছতে এতিয়া হিলাই দিওঁ জিৰা পাউডাৰ দি কিনি হিলাই দিলোঁ এতিয়া দিব লাগিব ধনিয়া পাউডাৰ মানে এটা এটাকৈ মছলা দিছোঁ কিয়নো একেলগত গোটেইখিনি যদি দি দিওঁ তাৰপৰা যদি হিলাই দিওঁ সোৱাদটো নুঠে এতিয়া লাহেকৈ আকৌ হিলাই দিওঁ মছলা দি ছাগলী মাথাটো ভাজোঁতে ভাজোঁতে এইফালে দেখিবলৈ পাইছে ৰঙা ৰঙা হৈ গ'ল আৰু এতিয়া দি দিব লাগিব যিহেতু ড্ৰাই ফ্ৰাই হৈ গ'ল ন আৰু এতিয়া দি দিছোঁ ৰচুন খুন্দি থোৱা আছিলে পানী অলপ মিলাই লৈছোঁ এতিয়া ছিটিয়াই দিওঁ তাৰপিছত পানীখিনি শুকাব দিব লাগিব বাহ কি ধুনীয়া গোন্ধাইছে ছাগলী মাথাটো যে বইল কৰিছিলোঁ এতিয়া এইখিনি পানী চাইডে চাইডে একেবাৰে দিয়ে দিওঁ ইয়াতে আছে গোটেই ভিটামিনখিনি এইখিনি চুপ বুলিয়ে ক'ব পাৰি এইখিনি দিয়াৰ পিছত শুকাবলৈ দিব লাগিব এইফালে দেখিবলৈ পাইছে বুক বুকাই উতলিবলৈ ধৰিলে লং ইলাচি ডালচেনি দি দিয়া তেতিয়া ছাগলী ছাগলী নগোন্ধায় দি দিয়া তুমি অলপ লং ইলাচি দি দিয়া হৈছে এতিয়া সোৱাদটো জনাই আছোঁ যেতিয়া খাবলৈ আৰম্ভ কৰিম এতিয়া আৰু কি দিবলৈ আছে জালুক জালুকৰ গুৰি দিয়াই নাই ন ছিটিয়াই দিয়া জালুকৰ গুৰিখিনি দিয়াৰ পিছতে এইখিনি এতিয়া ঢাকি দিওঁ অলপ উতলিবলৈ দিওঁ পানীখিনি শুকাবলৈ দিওঁ তাৰপিছত খাব লাগিব ব'লা মাছ ধৰোঁগৈ মাছ ধৰিবলৈ যাম বাৰু মই আকৌ এইফালে গেছটো নুমাবলৈ পাহৰিছিলোঁ পটককেনে মাংসখিনি চাই লওঁ তাৰপৰা গৈ আছোঁ মাছ ধৰিবলৈ মাংসখিনি চাই লওঁ মানে একেবাৰে বুক বুকাই উতলি আছে খাচী মাংস বৰা একেবাৰে শেষত ধনিয়া কেইডালমান ছিটিয়াই দিব লাগিব কি পাতি দিয়া নহ'লে পটাপট এইটো নমাই দিয়া এইটো পাতি দিয়া আহা মাছ ধৰিবলৈ এইফালে আঁঠুৱাখন লৈ লওঁ আঁঠুৱাখন লোৱাৰ পিছত স্পৰ্টিংটো চেঞ্জ কৰি লওঁ ই আগতে বহি আছে হা বা কি তও নামিম বুলি ভাবিছ নেকি নামিবি আহ আঁঠুৱা লৈ নামি যাওঁ একেবাৰে ঐ আহা চাবাহি ইটো ভাবিছে আজি একেবাৰে মাংস মাছ দুয়োটাই খাবলৈ পাম বিকিবলৈ ধৰিম অ' এইফালে মই এতিয়া একেবাৰে তললৈ নামি যাব লাগিব লেতেৰা আছে নি দিয়া তললৈ নামি যাবলৈ এইফালে দেখিবলৈ পাইছে একেবাৰে কাঠৰ টুকুৰা থৈ দিয়া হৈছে গছৰ কেমেৰা ধৰা দিয়া ভালকৈ নামিবা দেই পচা থাকিব নহ'লে একেবাৰে তলি পাবাগৈ নামিবি নেকি ভালকৈ দেই ডাঙৰ মাছ ধৰি আনি আছোঁ চাবা ধৰা কেনেকৈ থৈছে চা আঁঠুৱাখন দিয়া লোৱা মহাশয় নামি গ'লহে হয় টেংকিটোৰ ভিতৰলৈ এতিয়া মাছ ধৰিবলৈ পায় নে নোৱাৰে বা বিকিম বুলি কৈছেহে হয় মাছ ধৰিবও পাব লাগিব নহয় শুনিছা নাই নোৱাৰা যদি উঠি আহা ওপৰলৈ দেখিলো এইটো এইটো আৰু ধৰিবানে ধৰিব পাৰিলোহেঁতেন এইফালে দেখিব পাইছে পানী ইমানলৈকে আছে মোৰ আঁঠু পাৰ হৈ গৈছে আৰু সেয়েহে ধৰিব পৰা নাই পানী অলপ শুকুৱাব লাগিছিলে মাছ চাবা উঠি আহা উঠি আহা ভোক লাগিছে ইমান গধু দাঙিবই পোৱা নাই মই তুমি উঠি আহা পাৰিবা নাই উঠা ন বহুত ডাঙৰ ভাইটি এইকেইটা চোৱাহি দুই কেজি বেছি হ'ব নি দুটা এইকেইটা খাবা নে বিকিবা খাবি নে বিকিম হেৰি আছে নেকি ডিম আছে নেকি পেটত দুই কেজিও বেছি হ'ব এইটো যোৱা যোৱা ভৰি আছে ইয়াত ধুই লোৱা নাই গা ধোৱা ধুই লোৱা মই ভাত বওঁগৈ
মই ভাবিছিলোঁ গোটেইকেইটা ধৰিব পাৰিম বুলি, তলত দুজন মানুহ নামিলেহে ধৰিব পৰা যাব গোটেইকেইটা, মানে অকলে টানিব নোৱাৰি ন, জালখন বহুত লম্বা কেনে মেলিবলগীয়া হয়, মানে ভৰি দুইখন মেলিবলগীয়া হয় আৰু দুইখন ভৰি ইয়াত মেলিব নোৱাৰিগৈ, আৰু তথাপিতো ধৰিলোগৈ তিনিটা, চাৰি পাঁচটামান ধৰিব পৰা গৈছিল, কিন্তু ধুনু গ'লে যে পেলাই পেলাই দিলে ওপৰলৈ দাঙোতে, পানী দি দিয়া, পানী পাই একেবাৰে চটফটাই আছে, যোৱা তুমি ভাত বাঢ়াগৈ, দুলৰাজৰ গাটো ধুই লওক, ময়ো ভাত পানী বাঢ়িয়ে ৰেডি কৰোঁ, ভাইটিও ভোক লাগিছে, আমাৰো ভোক লাগিছে, পখিলা বেটিটো টোপনিয়ে গ'ল, তাই উঠিলে মানে খাব দিব লাগিব, এফালে ময়ো চব তললৈ নমাই ল'লোঁ, মানে যিহে গৰম পৰিছে ন সেয়েহে মানে পকালৈকে নমাই ল'লোঁ, আৰু এফালে ভাত বাঢ়ি লওঁ, ভাতটো বাঢ়ি চব্জিটো বাঢ়ি দুলৰাজো গা ধুই হ'ল হ'লে মানে ভাত খাবহি আৰু লাহেকৈ, পখিলা বেটি উঠিলে খাব, এফালে মোৰ ভাতো বাঢ়ি হৈ গ'ল, দুলৰাজৰ গা ধুই হৈ গ'ল, লোৱা এখন লোৱা গাটো সলাই লোৱা, অ' ভাইটি ভাত, মই ভাতটো বাঢ়িলোঁ চব্জিটো বাঢ়ি লওঁগৈ, তুমি কেমেৰাটো ধোৱা, অঁ আৰু এতিয়া গৈ আছোঁ মানে একদম ধুনীয়াকৈ গাটো ধুই লৈছোঁ, আৰু এটা খবৰ জনাবলগীয়া আছে, খবৰটো আপোনালোকক জনাই আছোঁ বাৰু, ভাতকেইটা খাই লওঁ তাৰপৰা অলপ ওলাই যাব লাগিব, পখিলা বেটি তেতিয়ালৈকে শুয়ে লওক, একদম চুপুক চুপুক কেনে একদম চুপি থকা শব্দ শুনিছোঁ, হা বাহ বাহ ভাল হৈছে, মই খাই লওঁ, খা খা আৰু মোৰ জোখতে খা, ৰাতি মাছকেইটা মাৰিম নহয়, বাইক ভাত খাবলৈ মাতি দিবা দেই, মাতিম নাই কি তই যাবা, মাতি দিব লাগিব, এইটো জনমত তোৰ ভাগ্য বুলি ক'ব পাৰি, গম পাইছ নাই, মোৰ নিচিনা যে ককাইকেইটা যে তই পাইছ, হা কিমান মই দেখিছোঁ ভায়েকক বিয়া পতাৰ পিছত খেদি দিয়ে, তোক মই আনকি ঘৰো দি দিছোঁ, অ' মাছ আছিলে নহয় পটাপট, তই আকৌ আছ যে বেটি কাৰণে থওঁ, আকৌ থৈছা দিয়া মাছ, দিয়া এইফালে মাছ লওক, তই খাবিনে মাছ, সেইটো লওক বেটিলৈ এপিচ থৈ দিয়া দেই, নহ'লে মেকুৰীয়ে খাই পেলাব, মানে এপিচ ক'ৰ পৰা, এপিচ নহয় মাছটো ক'ৰ পৰা আনিছিলোঁ, বৰশীটো পায়, সাৰ দি ইমান নচুবিবি, কুকুৰক চুবিব দিবি অকণমান, শুনিছ পানী দিয়া ইয়াত, ৰাতিপুৱা এবাৰ গা ধুলোঁ, এতিয়া এবাৰ ধুলোঁ, গা ধোৱা টাইমখিনিতহে অকণমান ঠাণ্ডা লাগে, তাৰপৰা আকৌ লগে লগে গৰম উঠেই, আহা এইখিনি সামৰা তাৰপৰা যাব লাগে, পটাপট ওলাই লোৱা, এইফালে ছোৱালী একেবাৰে ধুনীয়া কেনে শুই আছে, অ' বেটি উঠা, শুই থকা শিয়ালে হাত ধৰিব নোৱাৰে, বাইকখনো বিকিবলগীয়া আছিল, আৰু বাইকখন বিকিবলগীয়া আছিল মানে পখিলা বেটিৰ অপাৰেশ্যনৰ কাৰণে পইচা অলপ যোগাৰ কৰিব পৰা নাই, আৰু সেয়েহে তাই যে টিউমাৰ আছিল, আৰু মানে তাইনো সৰু ছোৱালী কি জানে ন, সেনেকৈ শুই থাকে দেখি মৰমো লাগে দুখো লাগে, আৰু এইফালে যিখন বাইক দেখিবলৈ পাইছে মই জনাম বুলি কোৱা নাছিলোঁ জানো, আৰু এইখন বাইককে বিক্ৰী কৰিব লাগিব, আৰু যদিহে কোনোবা লোৱা মানুহ আছে তেনেহ'লে ল'ব পাৰে, আৰু কিলোমিটাৰটো আপোনালোকক দেখুৱাই আছোঁ, এইফালে টায়াৰ দেখিবলৈ পাইছে টায়াৰ নতুনেই হৈ আছে, সেইফালে টায়াৰ নতুনেই হৈ আছে, আৰু কিলোমিটাৰ এইফালে দেখিবলৈ পাইছে 31,100 আপোনাৰ 82 কিলোমিটাৰ চলিছে, বাইকখনটো আপোনালোকে দেখিয়ে থাকে, বাইক একেবাৰে টিপ টপ হৈ আছে, আগফালৰ পৰা এবাৰ দেখাই দিছোঁ, BS6ৰ মডেল হয়, কিন্তু বাইকখন যিদিনাখন লৈছিলোঁ আৰু সেইদিনটো আজিও মনত আছে, বহুত হেঁপাহেৰে লৈছিলোঁ, আৰু এতিয়া বিকিবগৈলগীয়া হৈছে, বিকিবলগীয়া হৈছে মানে বিক্ৰী কৰিবতো লাগিব, নহ'লে আৰু উপায়টো নাই বেলেগ, গমটো পাইছে আৰু মানে বিক্ৰীয়ে কৰি দিওঁ, মানে আগত এখন NS আছিলে সেইখনটো গম পাইছে, সেইখন NS যেতিয়া লৈছিলোঁ মানে সেইখন পখিলা জন্ম হওঁতে বিক্ৰী কৰিলোঁ, আকৌ এইখন ল'লোঁ পখিলা জন্ম হোৱাৰ পিছত, এতিয়া তাই বেমাৰটোৰ কাৰণে বিকিবলগীয়া হৈছে, যাতে সোনকালে সুস্থ হৈ উঠে, আৰু এখন কিনিবলৈ চেষ্টা কৰিম, চেষ্টা কৰিলে কিয় নোৱাৰিম, কিন্তু এতিয়া বিপদৰ সময়খিনিত যাতে বিকি হওক তাইৰো সুস্থ হৈ উঠে সেইটোৱে বিচাৰিছোঁ, আৰু যদিহে কোনোবাই ল'ব বিচাৰিছে মোৰ অনলাইন নম্বৰটো স্ক্ৰীণতে দি থোৱা আছে, আপোনালোকে মেছেজ কৰিব, মেছেজ কৰিব মানে কল নালাগে বাৰু, আপোনালোকে মেছেজ কৰিলে মই পাম, আৰু আপোনালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম, আৰু যদিহে কোনোবাই ল'ব বিচাৰিছে তেনেহ'লে যোগাযোগ কৰিব, আৰু কম দিনতে বিক্ৰী কৰি তাইক লৈ যাওঁ আৰু সুস্থ কৰিবলৈ কি চেষ্টা এটা কৰি চাওঁ, আৰু এতিয়া আমি যাবলগীয়া আছে মানে পখিলা বেটিৰ গাঁৱলীয়া ঔষধ খালে অকণমান ভাল হ'ব বুলি এজনে জনাইছিল, আৰু সেয়েহে ভাবিছোঁ তালৈকে যাওঁ, তালৈকে গৈ কিনি গাঁৱলীয়া ঔষধ দুদিনমান খুৱাই চাওঁ, তাৰপৰা ডাক্তৰে কৈছে অপাৰেশ্যনটো কৰি লোৱা বুলি, যদি গাঁৱলীয়াটো খুৱাই কিনি ভাল হয় তেনেহ'লে অপাৰেশ্যনটো নকৰিলে হ'ব, আমাৰ নিচিনা মানুহটো গম পায়, কিবা এটা ফালৰ পৰা কিবা এটা কৰি কিনি যাতে ভাল হয় সেইটো বিচাৰোঁ, সেয়েহে গাঁৱলীয়াটো কৰিব বিচাৰিছোঁ, আৰু যি কি নহওক তালৈকে গৈ আছোঁ, আৰু ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, হাঁহি ফূৰ্তিৰ মাজতে দুখৰ মাজত সুখকণ দেখুৱাবলৈ হাঁহিটো মুখত ৰাখি আপোনালোকৰ মাজত ভিডিঅ'টো আগবঢ়ালোঁ, যদিহে কিবা বেয়া পাইছে আৰু তেনেহ'লে বেয়া হ'লে নাপাব দেই, আৰু আজিলৈ বাই বাই, আৰু যিটো অনলাইন নম্বৰ দিছোঁ আপোনালোকে তাত গৈ মেছেজ কৰিবগৈ।